ৰাজ্যৰ ব্যক্তিগত তথা বেচৰকাৰী শিক্ষা অনুষ্ঠানৰ লগত জড়িত সকলোৰে বাবে গুৰুত্বপূৰ্ণ খবৰ। চৰকাৰৰ শিক্ষক সাহায্যত বৈষম্য ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া খুব উজাৰিলে আচুকে ধৰি যুৱ ছাত্ৰ পৰিষদে। উল্লেখ্য যে ৰাজ্যৰ বিজেপি নেতৃত্বাধীন চৰকাৰে RSSৰ আদৰ্শৰে পৰিচালিত বেচৰকাৰী সংস্থা বিদ্যাভাৰতীৰ অন্তৰ্গত শিক্ষা অনুষ্ঠান শংকৰদেৱ শিশু নিকেতনৰ সমূহ শিক্ষকক মুখ্যমন্ত্ৰী সাহায্য পুঁজিৰ পৰা 5,000 টকাকৈ এককালীন সাহায্য প্ৰদান কৰি এক বৈষম্যমূলক স্থিতি গ্ৰহণ কৰাৰ অভিযোগ উঠিছে। শংকৰদেৱ শিশু নিকেতনক সাহায্য প্ৰদান কৰাত কাৰো আপত্তি নাথাকিলেহেঁতেন যদিহে চৰকাৰে ৰাজ্যৰ চুকে কোণে থকা জাতীয় বিদ্যালয়কে ধৰি সকলোবিলাক মাতৃভাষা মাধ্যমৰ বেচৰকাৰী বিদ্যালয়ৰ শিক্ষককো এই অভিযানত সামৰি ল'লেহেঁতেন। শংকৰদেৱ শিশু নিকেতনৰ শিক্ষকসকলক কৰা সহায়ৰ দৰেই ৰাজ্যৰ সকলো জাতীয় বিদ্যালয় অপ্ৰাদেশিকৃত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকল যিসকলে প্ৰাদেশিকৰণৰ অপেক্ষাত শিক্ষাদান কৰি আছে অথবা যিসকল শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে ব্যক্তিগতভাৱে বিদ্যালয় স্থাপন কৰি ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰি অহাৰ লগতে নিজৰ পৰিয়ালো পোহপাল দি আহিছে সেইসকলকো ৰাজ্য চৰকাৰে সাহায্য প্ৰদানৰ ব্যৱস্থা কৰিব লাগে বুলি তেওঁলোকে দাবী উত্থাপন কৰিছে। এই ক্ষেত্ৰত পৰৱৰ্তী সময়ত চৰকাৰৰ পদক্ষেপ অতি লক্ষণীয় হ'ব। ধন্যবাদ।